নমস্কার এই মুহূর্তত আই পৰিছে ৰাজ্যবাসীৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ যিসকল কৃষক আছে তেওঁলোকৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে আনহাতে যিসকল মহিলা আছে তেওঁলোকে এই গুৰুত্বপূৰ্ণ খবৰটো চাব লগতে আপুনি কমেণ্ট কৰি জনাব আপোনালোকে পি এম কিষাণ আঁচনিৰ জৰিয়তে কেইটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে লগতে এই মাহত আপোনালোকে টকা লাভ কৰিছে নে নাই সেইটো আপোনালোকে কমেণ্ট কৰি জনাব আনহাতে আপোনালোকৰ ষ্টেটাছটো কেনেকুৱা দেখুৱাই আছে অব্যক্তত্ব আপোনালোকে জানিব পাৰিব যে আপোনালোকৰ বেংক একাউণ্টত সঁচাকৈ পি এম কিষাণ আঁচনিৰ জৰিয়তে টকা সোমাইছে নে নাই আনহাতে যিসকল মহিলা আছে তেওঁলোকৰ বেংক একাউণ্টত পুনৰবাৰ কেতিয়া অৰুণোদয় আঁচনিৰ টকা সোমাব লগতে কিমান টকাকৈ আপোনালোকে এইবাৰ লাভ কৰিব অৰুণোদয় আঁচনিৰ জৰিয়তে অব্যক্তত্ব একেলগে জানিব পাৰিব ভিডিঅ'টো চাই থাকিব লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল যিসকল পি এম কিষাণৰ হিতাধিকাৰী আছে তেওঁলোকৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ তেওঁলোকৰ বেংক একাউণ্টত বহুতৰে টকা সোমাই গৈছে বন্ধুসকল মই আপোনালোকক নকওঁ যে 100% মানুহৰ টকা সোমাইছে কিন্তু ইয়াৰে বহুতৰে টকা সোমাই গৈছে আপোনালোকৰ যদি টকা সোমোৱা নাই তেনেহলে আপোনালোকে বেলেগৰ পৰা সুধিব যে তেওঁলোকৰ বেংক একাউণ্টত টকা সোমাইছে নে নাই আনহাতে আপোনালোকৰ যিখন বেংকৰ একাউণ্ট আছে সেইটো চেক কৰিব বন্ধুসকল বহুত মানুহে বেংকৰ একাউণ্টটো চেক নকৰাকৈ কমেণ্ট কৰি থাকে যে তেওঁলোকৰ বেংক একাউণ্টত টকা সোমোৱা নাই লগতে ষ্টেটাছৰ ওপৰত ভিত্তি কৰি তেওঁলোকে কৈ আছে তেওঁলোকৰ টকা সোমোৱা নাই আপোনালোকৰ যিখন ষ্টেটাছ আছে সেইটো আপোনালোকে বাদ দিয়ক আপোনালোকৰ যিখন বেংকৰ একাউণ্ট আছে সেইটো আপোনালোকে এবাৰ চেক কৰি লৈ লওক তাৰপিছতহে আপোনালোকে কমেণ্ট কৰিব বন্ধুসকল আপোনালোকৰ বেংক একাউণ্টত সঁচাকৈ 31 মে তাৰিখে টকা সোমাই গৈছে 31 মে তাৰিখে বহুতৰে টকা সোমাই গৈছে 2000 টকা আপোনালোকৰ বেংক একাউণ্টত পুনৰবাৰ সোমাইছে যদি আপোনালোকে বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰে তেনেহলে ইয়াতে দেখিবলৈ পাব যে আপোনালোকৰ বেংক একাউণ্টত টকা সোমাইছে নাই সেইটো আপোনালোকৰ যিখন ষ্টেটাছ আছে সেইটো আপোনালোকে চেক কৰিব পাৰিব যে টকা সোমাইছে নে নাই বন্ধুসকল আপোনালোকৰ যিখন বেংকৰ একাউণ্ট আছে সেইটো এবাৰ চেক কৰি লৈ ল'ব লগতে যিসকল মানুহে তেওঁলোকৰ লিষ্টটো এতিয়ালৈকে চেক কৰা নাই তেওঁলোকৰ লিষ্টটো এবাৰ চেক কৰি লৈ ল'ব যে তেওঁলোকৰ লিষ্টত নাম আছে নে নাই আপোনালোকৰ লিষ্টত যদি নাম থাকে লগতে আপোনালোকৰ ষ্টেটাছ যদি একে থাকে বা ঠিক থাকে তেনেহ'লে আপোনালোকে এবাৰ টকা লাভ কৰিব লগতে যিসকল মানুহে অৰুণোদয় আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে তেওঁলোকৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল বহুত মানুহ আছে তেওঁলোকে অনলাইন মাধ্যমত অৰুণোদয় আঁচনিত আবেদন কৰি আছে বন্ধুসকল ইয়াতে দেখিবলৈ পাইছে ছাবমিট গাইডলাইন যিটো আছে ইয়াতে ক্লিক কৰি তেওঁলোকে আবেদন কৰি আছে লগতে বহুতে কম্পিউটাৰ দোকানত গৈ আবেদন কৰি আছে বন্ধুসকল এইটো কিন্তু আবেদন নহয় এইটো আবেদন প্ৰক্ৰিয়াৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফৰ্ম নহয় আপোনালোকে কেৱল পইচাখিনি এনেই দি আছে তেওঁলোকক বন্ধুসকল আপোনালোকে অনলাইন মাধ্যমত অৰুণোদয় আঁচনিত আবেদন কৰিব নোৱাৰে বন্ধুসকল যিসকল মহিলাই কেইবাটাও ইনষ্টলমেণ্টৰ টকা ইতিমধ্যে লাভ কৰিছে তেওঁলোকে পুনৰবাৰ 10 তাৰিখৰ ভিতৰতে টকা লাভ কৰিব আজি হৈছে 3 তাৰিখ আপোনালোকৰ বেংক একাউণ্টত হয়তো টকা সোমোৱা আৰম্ভ হৈছে এইটো দেখিবলৈ পাইছে এইটো হৈছে লিষ্ট আৰু ইয়াৰে পৰা আপোনালোকে চেক কৰিব পাৰিব যে আপোনালোকে টকা লাভ কৰিব নে নাই চেক কৰিব পাৰিব যে আপোনালোকৰ টকা সোমাল নে নাই ভিউ বেনিফিচিয়াৰী ষ্টেটাছ চিম্পলি ইয়াতে ক্লিক কৰক আৰু ইয়াৰ পৰা আপোনালোকৰ ডিষ্ট্ৰিক্টটো চুজ কৰক আৰু আপোনালোকে সেই 8টা এপ্লিকেশ্যন নম্বৰ বহুৱাই আপোনালোকে চাৰ্জ বাটনটোত ক্লিক কৰিলে দেখিবলৈ পাব যে আপোনালোকৰ টকা সোমাল নে নাই ইয়াতে দেখিবলৈ পাইছে জুন 2022 বিল নম্বৰটো দেখিবলৈ পাইছে আগৰ নিচিনাই পেণ্ডিং দেখি আছে গতিকে আপোনালোকৰ বেংক একাউণ্টত টকা সোমোৱা আৰম্ভ হৈছে বন্ধুসকল আপোনালোকৰ যিখন বেংকৰ একাউণ্ট আছে সেইটো চেক কৰি লৈ ল'ব যে আপোনালোকৰ বেংক একাউণ্টত টকা সোমাল নে নাই লগতে আপোনালোকৰ বেংক একাউণ্টত কিমান টকা এইবাৰ সোমাইছে আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টোৰ মাধ্যমত এইখিনি আছিলে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পোৱাৰ আগতে আজিলৈ বাই।